भारत माता की जय। भारत माता की जय। बीजेपी जिंदाबाद। बीजेपी जिंदाबाद। बीजेपी जिंदाबाद। भारत माता की जय। भारत माता की जय। তাৰপিছত আমি সমৰ্চন কৰি আমি ভাষণ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। ধন্যবাদ। সকলোকে নমস্কাৰ জনাইছোঁ। মা কালী শ্রী চৰণ। আপোনালোকে দেখিছেই যে যেতিয়াৰ পৰা আমাৰ নাম ঘোষণা হৈছে তেতিয়াৰ পৰা আমি ৰাইজৰ মাজত আছোঁ আৰু ৰাইজৰ পৰা আমি বিপুল সঁহাৰি লাভ কৰিছোঁ। কাৰণ ৰাইজে তৃতীয়বাৰৰ বাবে আমাৰ শ্ৰদ্ধাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত কৰিবলৈ আমাৰ কেন্দ্ৰীয় চৰকাৰখন ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত NDA চৰকাৰ গঠন কৰিবলৈ ৰাইজ অধীৰ আগ্ৰহেৰে বাট চাই ৰৈ আছে। গতিকে ৰাইজৰ পৰা আমি বিপুল সঁহাৰি লাভ কৰিছোঁ। মই লগতে এটা কথা সুধিব বিচাৰিম। এফালে আপুনি এগৰাকী হাই প্ৰফাইল পাৰ্টি, মই এইবাবেই কৈছোঁ কাৰণ এটা হাই প্ৰফাইল সমষ্টি, আপুনি এগৰাকী হাই প্ৰফাইল পাৰ্টি, অগপ বিজেপি মিত্ৰজোঁট এগৰাকী পাৰ্টি। আনফালে কিন্তু যদি চাবলৈ যাওঁ শত্ৰুকেইটা দুৰ্বল বুলি আহিব নালাগে, কিন্তু আপোনাক মই আপোনাৰ জাষ্ট মই এটা উদাহৰণ দিছোঁ। আনফালে যদি চাবলৈ যায় মীৰা বৰঠাকুৰ কিন্তু আপোনাৰ এগৰাকী হাই প্ৰফাইল পাৰ্টি। কি ধৰণৰ এখন যুঁজ আপোনালোকৰ মুখামুখি হ'ম বুলি ভাবিছে বা আপোনাৰ প্ৰত্যাহ্বান ক'ত আপোনাৰ তাত আমি লগ কৰিব পাৰিম বুলি ভাবিছে? এতিয়া চাওক, গণতন্ত্ৰত ৰাইজে ৰজা। গতিকে গণতন্ত্ৰত এই মই একো ক'বলগীয়া কথা নাই। ৰাইজে যি কৈছে, ৰাইজে যেনেধৰণৰ মেণ্ডেট দিছে, ৰাইজে আশীৰ্বাদ কৰিছে, ৰাইজ প্ৰগতিৰ লগত আছে, ৰাইজ বিকাশৰ লগত আছে, ৰাইজ উন্নয়নৰ লগত আছে। গতিকে ইয়াত ৰাইজেই ৰজা। সেইকাৰণে মই ইয়াত ক'বলগীয়া কিবা বিষয় আছে বুলি মই নাভাবোঁ। আজি অমিত শ্বাহ আহি আছে, হয় কেন্দ্ৰীয় গৃহমন্ত্ৰী। আপোনালোকৰ কি ধৰণৰ আশা ৰাখিছে যে আপোনাৰ বাবে যিহেতু নিৰ্বাচনী প্ৰচাৰ চলাব, কি ধৰণৰ আশা ৰাখিছে? চাওক, ইতিমধ্যে আমাক নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিলে, আমাক আশীৰ্বাদ কৰিলে, আমাৰ সকলোৰে শ্ৰদ্ধাৰ আমাৰ ৰাষ্ট্ৰীয় সভাপতি জগত প্ৰসাদ নাড্ডা ডাঙৰীয়া আহিলে, সভা পাতিলে, আমাক আশীৰ্বাদ কৰিলে। আৰু এতিয়া আজি আমাৰ সকলোৰে শ্ৰদ্ধাৰ অমিত শ্বাহ ডাঙৰীয়া আহিব আৰু তেখেতে এটা ৰোড শ্ব'ত ভাগ ল'ব আৰু ৰাইজৰ বিপুল সঁহাৰি আপোনালোকে দেখিছেই যে সুন্দৰভাৱে গোটেই ব্যৱস্থাপনা কৰা হৈছে। ৰেখম ৰাইজে সহযোগ কৰিব আৰু তেখেতে আমাক আশীৰ্বাদ প্ৰদান কৰিব। গতিকে আমি সঁচাই খুব ভাল লাগিছে আৰু খুব অনুভৱ কৰিছোঁ। কিমানমান পাৰ্চেণ্টেজৰ আপোনালোকে ব্যৱধান থাকিব বুলি ভাবিছে? কাৰণ আপুনি গুৱাহাটীৰ ইমূৰৰ পৰা সিমূৰ নিতৌ আপুনি ঘূৰি ফুৰিছে, নিৰ্বাচনী প্ৰচাৰ চলাইছে, কিমান ব্যৱধান, কিমান পাৰ্চেণ্টেজ ব্যৱধানত আপুনি জয়ী বুলি ভাবিছে? ইতিমধ্যে আমাৰ মুখ্যমন্ত্ৰী মহোদয় এটা মেণ্ডেট দিছে, কিন্তু ৰাইজে সেই মুখ্যমন্ত্ৰীৰ লিমিটটো ক্ৰছ কৰিব তেনে মানে আপোনালোকে দেখিছে এইবোৰ সাধাৰণ ৰাইজ। কিন্তু সাধাৰণ মহিলাসকলৰ মাজতো আমি যেতিয়াই আহিছোঁ কেৱল আশীৰ্বাদ প্ৰদান কৰিছে তেখেতসকলে। গতিকে আমাৰ এনে অনুভৱ হৈছে যে ৰাইজে সেই মেণ্ডেটটো যেন ক্ৰছ কৰি যাব। কিমান পাৰ্চেণ্ট তথাপিতো আপোনাক সুধোঁ? চাওক, মই এতিয়া এগৰাকী প্ৰাৰ্থী, গতিকে মই আপোনালোকে জানেই যে নমিনেশ্যনৰ দিনাখন আমাৰ মুখ্যমন্ত্ৰী মহোদয় তেখেতে খুব অপেনলি গোটেই কথা তেখেতৰ বক্তব্যত কৈছে। গতিকে মই এগৰাকী প্ৰাৰ্থী হিচাপে মই মোৰ পাৰ্চেণ্টেজটো নকওঁ, কিন্তু ৰাইজে যি মেণ্ডেট দিছে, ৰাইজে যি আশীৰ্বাদ দিছে আপোনালোকে নিশ্চয় দেখিছে। হয়।